আজি আকৌ আপোনালোকলৈ লৈ আহিছোঁ আসাম পুলিচ এ বি ইউ বি কনষ্টেবলৰ ৰিটাৰ্ণ এক্সামৰ বাবে মষ্ট ইম্পৰ্টেণ্ট কেইটামান প্ৰশ্ন উত্তৰ। যিহেতু চিলেবাছখন দেখা পালে তাত এটা বস্তু দেখিব, আৰ্টছ এণ্ড কালচাৰ বুলি এটা টপিক আছে। তো ইয়াৰ পৰা কুৱেশ্যন অহাটো নিশ্চিত, ইয়াৰ পৰা দুই এক মাৰ্কটো নিশ্চয় আহিবই। গতিকে এই টপিকটো আমি ভালদৰে ক্লিয়াৰ কৰিব লাগিব। তো ইয়াৰ ৰিলেটেড মই কেইটামান আজি কুৱেশ্যন এনচাৰ লৈ আহিছোঁ, অলপ ইম্পৰ্টেণ্ট হয় এইখিনি। তো অলপ বেছিকৈ কুৱেশ্যন এনচাৰ আছে ইয়াত, তো অলপ মই সৰু সৰুকৈ কৈ যাম, আপোনালোকে জাষ্ট চাই চাই যাব। আৰু ইয়াত ডাইৰেক্ট লগে লগে উত্তৰ দিয়া হৈ আছে, আপোনালোকে চাই গ'লেও হ'ল। তো প্ৰথম প্ৰশ্নটো লওঁ, প্ৰথম অসমীয়া চুটিগল্পৰ ৰচক কোন? তো প্ৰথম অসমীয়া চুটিগল্পৰ ৰচক হৈছে লক্ষ্মীনাথ বেজবৰুৱা, আমি সকলোৱে জানো ইয়াৰ এনচাৰ। তাৰ পাছৰ প্ৰশ্ন, প্ৰথম কথা কবিতাৰ ৰচক কোন? তো প্ৰথম কথা কবিতাৰ ৰচক হৈছে যতীন্দ্ৰনাথ দুৱৰা। তাৰ পাছৰ প্ৰশ্ন, অসমৰ পুৰণি নাম কি? তো অসমৰ পুৰণি নাম আছিল কামৰূপ, অৰ্থাৎ প্ৰাগজ্যোতিষপুৰ। তাৰ পাছত, প্ৰাচীন কামৰূপৰ চাৰিটা ভাগ কি কি? তো প্ৰাচীন কামৰূপৰ চাৰিটা ভাগ হৈছে ৰত্নপীঠ, কামপীঠ, স্বৰ্ণপীঠ আৰু চৌমাৰপীঠ। ঠিক আছে, তাৰ পাছৰ প্ৰশ্ন, প্ৰথম অসমীয়া অনাতাঁৰ নাট কি? তো প্ৰথম অসমীয়া অনাতাঁৰ নাট হৈছে বীণবৰাগী। তাৰ পাছৰ প্ৰশ্ন, প্ৰথম অসমীয়া গল্প সংকলন? তো প্ৰথম অসমীয়া গল্প সংকলন হৈছে চুৰবি, যিটো নেকি নাইনটিন নাইনত মানে ওলাইছিলে, লক্ষ্মীনাথ বেজবৰুৱাই লিখিছিলে। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নলৈ যাওঁ, প্ৰথম অসমীয়া ভ্ৰমণ কাহিনী? তো প্ৰথম অসমীয়া ভ্ৰমণ কাহিনী হৈছে বিলাতৰ চিঠি, তো এইটো 1939 ওলাইছিলে, লেখক হৈছে জ্ঞানাদা বিৰাম বৰুৱা। তাৰ পাছৰ প্ৰশ্ন, জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম আৰু লেখক কি কোন লেখক কোন হ'ব লাগে? তো মৃত্যুঞ্জয়, যিখন নেকি প্ৰথম জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখন হৈছে মৃত্যুঞ্জয়, 1979 ওলাইছিল আৰু বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই লিখিছিলে। তাৰ পাছৰ প্ৰশ্ন, সাহিত্য একাডেমি পুৰস্কাৰ পোৱা প্ৰথম পুথিখনৰ নাম কি? তো সাহিত্য একাডেমি পুৰস্কাৰ পোৱা প্ৰথম পুথিখনৰ নাম হৈছে বনফুল, 1952 ওলাইছিলে, যতীন্দ্ৰনাথ দুৱৰাই লিখিছিলে। তাৰ পাছৰ প্ৰশ্ন, অসমৰ প্ৰথম মহিলা আলোচনী? তো অসমৰ প্ৰথম মহিলা আলোচনী হৈছে ঘৰ জেউতি, 1927 আৰু সম্পাদক হৈছে কমলা লয়া কাকতি। তাৰ পাছৰ প্ৰশ্ন, সাহিত্য একাডেমি পুৰস্কাৰ পোৱা প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? তো সাহিত্য একাডেমি পুৰস্কাৰ পোৱা প্ৰথম অসমীয়া উপন্যাসখন হৈছে ইয়াৰুইগম, আৰু লিখিছিলে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য 1981। আপোনালোকে পোষ্ট কৰি স্ক্ৰীনশ্বটো মাৰি ল'ব পাৰে বা আপোনালোকে এনেকৈ চাব পাৰে, মই অলপ খৰকৈ কৈ গৈছোঁ কাৰণ অলপ কুৱেশ্যন অলপ বেছিকৈ আছে, আপোনালোকে নহ'লে বৰ হৈ যাব। তাৰ শেষৰটো প্ৰশ্ন, জ্ঞানপীঠ বঁটা পোৱা দ্বিতীয়গৰাকী সাহিত্যিকৰ নাম কি? তো জ্ঞানপীঠ পোৱা বঁটা পোৱা দ্বিতীয়গৰাকী সাহিত্যিকৰ নাম হৈছে ডক্টৰ মামণি ৰয়চম গোস্বামী। ঠিক আছে, তাৰ পাছৰ প্ৰশ্ন, অসমৰ সাহিত্যৰথী কোন? তো অসমৰ সাহিত্যৰথী হৈছে লক্ষ্মীনাথ বেজবৰুৱা। তাৰ পাছৰ প্ৰশ্ন, অসমৰ উপন্যাস সম্ৰাট কোন? তো অসমৰ উপন্যাস সম্ৰাট হৈছে ৰজনীকান্ত বৰদলৈ। তাৰ পাছৰ প্ৰশ্ন, 2003 অসম সাহিত্য বঁটা লাভ কৰা অসমীয়া সাহিত্যিকগৰাকী কোন? তো 2003 অসম সাহিত্য বঁটা লাভ কৰা অসমীয়া সাহিত্যিকগৰাকী হৈছে নিৰুপমা বৰগোহাঁয়ী। তাৰ পাছৰ প্ৰশ্ন, প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম কি? তো প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম হৈছে ধৰ্মপুস্তক, আৰু লিখিছিলে আত্মাৰাম শৰ্মাই, আৰু 1813। তো অসমৰ তাৰপিছত কৈছোঁ, অসমৰ জাতীয় উৎসৱ কি? তো সকলোৱে জানো, বিহু। তাৰ পাছৰ প্ৰশ্ন, অসমৰ এটি প্ৰাচীন কৃষি উৎসৱৰ নাম লিখা। তো অসমৰ এটি প্ৰাচীন কৃষি উৎসৱৰ নাম হৈছে মিচিংসকলৰ যিটো আলি আই লিগাং উৎসৱ। ঠিক আছে, তাৰ পাছৰ প্ৰশ্ন, অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম কি? তো এইটো হৈছে লৰাবন্ধু, 1888 ওলাইছিলে, সম্পাদক হৈছে কৰুণা বিৰাম বৰুৱা। তাৰ পাছৰ প্ৰশ্ন, অসমৰ প্ৰথম ইংৰাজী দৈনিক কাকতখনৰ নাম কি? তো এইটো হৈছে আসাম ট্ৰিবিউন, 1946 ওলাইছিলে, আৰু প্ৰথম সম্পাদক আছিল লক্ষ্মীনাথ বেজবৰুৱা। তাৰ পাছৰ প্ৰশ্ন, অসমত প্ৰথম বিশ্ববিদ্যালয় কেতিয়া স্থাপিত হয়? তো অসমত প্ৰথম বিশ্ববিদ্যালয় কেতিয়া স্থাপিত হয়? 1948, যিখন গুৱাহাটী বিশ্ববিদ্যালয়। ঠিক আছে, তাৰ পাছৰ প্ৰশ্ন, অসমৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি? তো অসমৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম হৈছে দৈনিক বাতৰি, আৰু এইটো 1935-36 আৰু সম্পাদক আছিলে নীলমণি ফুকন। ঠিক আছে, নীলমণি ফুকন। তাৰ পাছৰ প্ৰশ্ন,
প্ৰথম অসমীয়া সংবাদপত্ৰখনৰ নাম কি? তো প্ৰথম অসমীয়া সংবাদপত্ৰখনৰ নাম হৈছে অৰুণোদয়, ঠিক আছে। 1946 to 1882 লৈকে চলিছিলে, সম্পাদক আছিলে নাথান ব্ৰাউন, ঠিক আছে। তাৰ পাছৰ প্ৰশ্নলৈ যাওঁ, অসমীয়া সাহিত্যৰ প্ৰথম বুৰঞ্জীখনৰ নাম কি? তো অসমীয়া সাহিত্যৰ প্ৰথম বুৰঞ্জীখনৰ নাম হৈছে অসমীয়া সাহিত্যৰ বুৰঞ্জী, আৰু এইটো 1912 ওলাইছিলে, দেবেন্দ্ৰনাথ বৰুৱাই লিখিছিলে, ঠিক আছে। তাৰ পিছৰ প্ৰশ্ন, সংস্কৃতৰ পৰা অসমীয়ালৈ অনুদিত হোৱা প্ৰথম নাটকখন হৈছে শকুন্তলা, ঠিক আছে, লম্বোদৰ বৰাই লিখিছিলে। তাৰ পাছৰ প্ৰশ্ন, অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশনত ক'ত অনুষ্ঠিত হৈছিল? অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? এইটো হৈছিলে শিৱসাগৰত 1917 খ্ৰীষ্টাব্দত, এইটো মনত ৰাখিব। তাৰ পাছৰ প্ৰশ্ন, আধুনিক যুগৰ প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? তো এইটো হৈছে ভানুমতী। আধুনিক যুগৰ প্ৰথম অসমীয়া উপন্যাসখনৰ নাম হৈছে ভানুমতী। তো এইটো লিখিছিলে পদ্মনাথ গোসাঁই বৰুৱাই, ঠিক আছে। তাৰ পাছৰ প্ৰশ্ন, বিহগী কবি বুলিলে কোন অসমীয়া কবিক বুজায়? তো বিহগী কবি বুলিলে কোন অসমীয়া কবিক বুজায়? ৰঘুনাথ চৌধুৰীক। তাৰ পাছৰ প্ৰশ্ন, অসম সাহিত্য সভাৰ প্ৰথম সভাপতিৰ নাম, ঠিক আছে, পদ্মনাথ গোসাঁই বৰুৱা। অসম সাহিত্য সভাৰ প্ৰথম সভাপতিৰ নাম হৈছে পদ্মনাথ গোসাঁই বৰুৱা। তাৰ পাছৰ প্ৰশ্ন লৈছোঁ, অসম সাহিত্য সভাই প্ৰকাশ কৰা অভিধানখনৰ নাম কি? তো অসম সাহিত্য সভাই প্ৰকাশ কৰা অভিধানখনৰ নাম হৈছে চন্দ্ৰকান্ত অভিধান, 1933 চনত ওলাইছিল। তাৰ পাছৰ প্ৰশ্ন, অসমীয়া ব্যাকৰণত আধুনিক ৰূপ দিওঁতা প্ৰথম ব্যক্তি কোন? তো অসমীয়া ব্যাকৰণত আধুনিক ৰূপ দিওঁতা প্ৰথম ব্যক্তি হৈছে হেমচন্দ্ৰ বৰুৱা। তাৰ পাছৰ প্ৰশ্ন, বড়ো সাহিত্য সভা কেতিয়া গঠন হয়? তো বড়ো সাহিত্য সভা গঠন হয় 1955 চনৰ 16 নৱেম্বৰত। তাৰ পাছৰ প্ৰশ্ন, বড়ো সাহিত্য সভাৰ প্ৰথমজন সভাপতিৰ নাম কি? তো বড়ো সাহিত্য সভাৰ প্ৰথমজন সভাপতিৰ নাম হৈছে জয়ভদ্ৰ হাগজেৰ। তাৰ পাছৰ প্ৰশ্ন, অসমৰ শিক্ষাৰ স্তৰকেইটা আৰু কি কি? তো তিনিটা আমি জানোৱেই, প্ৰাথমিক, মাধ্যমিক, উচ্চ মাধ্যমিক। বৰ্তমান চেঞ্জ হ'ব, নিউ এডুকেশ্যন পলিচি আহিছে, তো এইটোৱে আমাৰ বৰ্তমানলৈকেও চলি আছে, প্ৰাথমিক, মাধ্যমিক আৰু উচ্চ শিক্ষা। তাৰ পাছৰ প্ৰশ্ন, শেষৰটো, সাহিত্য একাডেমি বঁটা লাভ কৰা ককাদেউতাৰ হাড় পুথিখনৰ লেখক কোন আছিল? সাহিত্য একাডেমি বঁটা লাভ কৰা ককাদেউতাৰ হাড় পুথিখনৰ লেখক আছিল, তাৰ পিছত আছে এনচাৰটো, নৱকান্ত বৰুৱা, ঠিক আছে। তাৰ পাছৰটো প্ৰশ্ন, অসমীয়া ৰোমান্টিক সাহিত্যৰ গুৰি ধৰোঁতা কোন? তো অসমীয়া ৰোমান্টিক সাহিত্যৰ গুৰি ধৰোঁতা হৈছে চন্দ্ৰকুমাৰ আগৰৱালা। তাৰ পাছত, অসমীয়া ভাষাৰ উৎপত্তি কেতিয়া হয়? অসমীয়া ভাষাৰ উৎপত্তি হয় খ্ৰীষ্টীয় নৱম দশম শতিকাত। তাৰ পাছৰ প্ৰশ্ন, বৈষ্ণৱ যুগৰ শ্ৰেষ্ঠ কবি সাহিত্য কোন আছিল? বৈষ্ণৱ যুগৰ শ্ৰেষ্ঠ কবি সাহিত্য কোন আছিল? মহাপুৰুষ শংকৰদেৱ। তাৰ পাছৰ প্ৰশ্ন, শংকৰদেৱৰ প্ৰিয় শিষ্য কোন আছিল? শংকৰদেৱৰ প্ৰিয় শিষ্য আছিল মাধৱদেৱ। তাৰ পাছৰ প্ৰশ্ন, শ্ৰীমন্ত শংকৰদেৱে বিৰচিত প্ৰধান পুথিখনৰ নাম কি? তো হৈছে কীৰ্তন গোসা, ঠিক আছে। তাৰ পাছৰ প্ৰশ্ন, প্ৰাক বৈষ্ণৱ যুগৰ শ্ৰেষ্ঠ কবি কোন আছিল? মাধৱ কন্দলী আৰু হেম সৰস্বতী। তাৰ পাছৰ প্ৰশ্নলৈ গৈছোঁ, সাহিত্য একাডেমি বঁটা পোৱা কবি হীৰেণ ভট্টাচাৰ্যৰ কবিতা পুথিখনৰ নাম কি? তো এইটো হৈছে সুগন্ধি পখিলা, মনত ৰাখিব। সাহিত্য একাডেমি বঁটা পোৱা কবি হীৰেণ ভট্টাচাৰ্যৰ কবিতা পুথিখন হৈছে সুগন্ধি পখিলা। তাৰ পাছৰ প্ৰশ্ন, অসমীয়া ভাষাত প্ৰথম ব্যাকৰণ ৰচোতা কোন আছিল? তো বিচন। অসমীয়া ভাষাত প্ৰথম ব্যাকৰণ ৰচোতা হৈছে ৰবিনচন, 1839 খ্ৰীষ্টাব্দত লিখিছিলে। তাৰ পিছৰ প্ৰশ্ন, ইংৰাজৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন? তো ছাৰ চৈয়দ ছাদুল্লাহ আছিলে, ইংৰাজৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথমগৰাকী অসমীয়া, ছাৰ চৌহদ ছাদুল্লাহ। তাৰ পাছৰ প্ৰশ্ন, অসমৰ প্ৰথম চনেট পুথি কোন আছিল? চনেট কবি, ছৰী, অসমৰ প্ৰথম চনেট কবি কোন আছিলে? হেমচন্দ্ৰ গোস্বামী আছিলে, ঠিক আছে। তাৰ পাছৰ প্ৰশ্ন, অসমীয়া ভাষাৰ প্ৰথম কবিতা পুথিখনৰ নাম কি? তো হেম সৰস্বতীৰ প্ৰহ্লাদ চৰিত, যিখন অসমীয়া ভাষাৰ প্ৰথম কবিতা পুথি, প্ৰহ্লাদ চৰিত, হেম সৰস্বতীয়ে লিখিছিলে। তাৰ পাছৰ প্ৰশ্ন, শেষৰটো, অসমীয়া সাহিত্যত ৰোমান্টিক যুগৰ আৰম্ভণি কেতিয়াৰ পৰা হয়? অসমীয়া সাহিত্যত ৰোমান্টিক যুগৰ আৰম্ভণি কেতিয়াৰ পৰা হয়? তো জোনাকী কাকত ওলোৱাৰ পৰা, ঠিক আছে, এইটোৰ কুৱেশ্যন এনচাৰ এইটো, জোনাকী কাকত ওলোৱাৰ পৰা। তাৰ পাছৰ প্ৰশ্ন, অসমত স্থাপিত প্ৰথম কলেজখনৰ নাম
আৰু প্ৰতিষ্ঠাপক আৰু প্ৰথমজন অধ্যক্ষৰ নাম ঠিক আছে অসমত স্থাপিত প্ৰথমখন কলেজৰ নাম হৈছে কটন কলেজ 1901 চন আৰু প্ৰতিষ্ঠাপক হৈছে প্ৰতিষ্ঠাপক হেনৰি কটন আৰু প্ৰথম অধ্যক্ষ আছিলে মিষ্টাৰ চুডমাৰ্চন ঠিক আছে মনত ৰাখিব এইটো তাৰ পাছৰ প্ৰশ্ন 2002 চনৰ কমল কুমাৰী বঁটা লাভ কৰা অসমীয়া সাহিত্যিকগৰাকী কোন 2002 চনৰ কমল কুমাৰী বঁটা লাভ কৰা অসমীয়া সাহিত্যিকগৰাকীৰ নাম হৈছে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া তাৰ পাছৰ প্ৰশ্ন ভাষা আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল তো ৰঞ্জিত বৰপূজাৰী আছিলে 2060 চনৰ 4 জুলাইত ঠিক আছে তাৰ পাছৰ প্ৰশ্ন অসমীয়া ভাষা সাহিত্যৰ জনক আছিল শ্ৰীমন্ত শংকৰদেৱ তাৰ পাছৰ প্ৰশ্ন কাক অসমীয়া ব্যাস বুলি কোৱা হয় তো কাক অসমীয়া ব্যাস বুলি কোৱা হয় ৰাম সৰস্বতীক তাৰ পাছৰ প্ৰশ্ন ৰামধেনু আলোচনীৰ সম্পাদক কোন আছিল এনচাৰটো সিফিলে আছে ৰামধেনু আলোচনীৰ সম্পাদক আছিলে মহেশ্বৰ নেওগ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু ৰাধিকা মোহন ভাগৱতী ঠিক আছে তাৰ পাছৰ প্ৰশ্ন আবাহনৰ প্ৰথম সম্পাদক কোন আছিল তো আবাহনৰ প্ৰথম সম্পাদক আছিল দীননাথ শৰ্মা তাৰ পাছৰ প্ৰশ্ন চৰি অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰথম জন্ম কেতিয়া হৈছিল অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ জন্ম কেতিয়া হৈছিল তো 1888 চনৰ 25 আগষ্টত কলিকতাত হৈছিলে তাৰ পাছৰ প্ৰশ্ন চৈয়দ আব্দুল মালিকে শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে লিখা পুথিখন কি আছিলে ধন্য নৰতনু ভাল ঠিক আছে তাৰ পাছৰ প্ৰশ্ন অসমীয়া ভাষাত প্ৰকাশিত প্ৰথম সাপ্তাহিক আলোচনীখনৰ নাম কি তো এইখন হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য সম্পাদিতা নৱযুগ ঠিক আছে সম্পাদিত নৱযুগ যিখন অসমীয়া ভাষাৰ প্ৰকাশিত প্ৰথম সাপ্তাহিক আলোচনীখনৰ নাম হৈছে নৱযুগ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই সম্পাদিত কৰিছিলে তাৰ পাছৰ প্ৰশ্ন জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল তো জোনাকীৰ প্ৰথম সম্পাদক আছিল চন্দ্ৰকুমাৰ আগৰৱালা তো আজিৰ এইকেইটাই প্ৰশ্নোত্তৰ আপোনালোকলৈ দিলোঁ অলপ খৰখৰকৈ ক'লোঁ কিয়নো কুৱেশ্যন এনচাৰ বেছি আনিছোঁ তো এনেকুৱা নানিলেও নহয় একচুৱেলি কেইটামান প্ৰশ্নোত্তৰ আনি আপোনালোকক দি দিলে বহুত সময় লৈ ল'লে আপোনালোকৰে বহুত লছ হয় টাইম গতিকে মই অলপ কম সময় টাইমৰ ভিতৰত আপোনালোকে যথেষ্ট কুৱেশ্যন দিব বিচাৰোঁ যদি এনেকুৱা আৰু আপোনালোকে বিচাৰে ভিডিঅ' দিবলৈ তেন্তে প্লিজ কমেণ্ট কৰি জনাব আৰু যদি এনেকুৱা যদি খৰকৈ কুৱেশ্যন এনচাৰ আনিব লাগে মানে খৰকৈ কৈ বেছি কুৱেশ্যন এনচাৰ আনিব লাগে তেনেহ'লে কমেণ্ট কৰি জনাব নহ'লে লাহে লাহে আনিম নেক্সটৰ পৰা কুৱেশ্যন এনচাৰবোৰ কম কমকৈ আনিম আৰু অলপ মানে বুজাই বুজাই কথাবিলাক ক'বলৈ চেষ্টা কৰিম আৰু এনেকুৱা যদি লাগে কুৱেশ্যন এনচাৰ তেন্তে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কৰি দিব এণ্ড বাই নেক্সট লগ পাম আৰু এটা ভিডিঅ'ত থেংক ইউ